টিংখাঙৰ কৃষিপথাৰত এহাগৰ হালধীয়া, চৌদিশে যেন কোনোবাই পাৰি দিছে হালধীয়াৰ চাদৰৰ আচ্ছাদন। বিঘাই বিঘাই সৰিয়হ খেতিয়ে এতিয়া হাঁহি বিৰিঙাইছে কৃষকৰ মুখত। এবিঘা দুবিঘা নহয়, মুঠ 80 বিঘা ভূমিত কৃষি কাৰ্য কৰি স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰিবলৈ সক্ষম হৈছে টিংখাঙৰ দুই পিতা পুত্ৰই। বুঢ়ীদিহিঙৰ পাৰৰ বিশাল পলসুৱা ভূমিত চকুৰে মণিব পৰালৈকে কেৱল হালধীয়া। হালধীয়া চাদৰ হৈ ফুলা সৰিয়হৰ ফুলবোৰে দৃষ্টিনন্দন পৰিৱেশৰ সৃষ্টি কৰিছে টিংখাঙত। টিংখাঙৰ ধমনৰ 2 নং কেন্দুগুৰি অঞ্চলৰ বুঢ়ীদিহিঙৰ পাৰৰ পলসুৱা কৃষিভূমিত এতিয়া কেৱল হালধীয়া। এই লহপহকৈ বাঢ়ি অহা সৰিয়হ, মাটিমাহ, মটৰ, আলু খেতিয়ে হাঁহি বিৰিঙাইছে কৃষকৰ মুখত। গাঁওখনৰ আদৰ্শ খেতিয়ক দুলাল খনিকৰে নিজৰ 22 বিঘা কৃষিভূমিত কৃষি কাৰ্য কৰাৰ উপৰি স্থানীয় লোকৰ প্ৰায় 60 বিঘা কৃষিভূমিত লিজত লৈ সৰিয়হ, মাটিমাহ, মগুমাহ, মটৰ, ধান আদি খেতি কৰি অঞ্চলটোৰ এজন আদৰ্শ খেতিয়ক হিচাপে পৰিচয় দাঙি ধৰিবলৈ সক্ষম হৈছে। দুলাল খনিকৰক এই কৃষিকাৰ্যত সহায় কৰি আহিছে তেওঁৰ পুত্ৰ ডিম্বেশ্বৰ খনিকৰে। কৃষিকাৰ্যৰ জৰিয়তে পৰিয়ালটোৱে বছৰি যথেষ্ট টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। মটৰ কৰিছোঁ 3 বিঘামান, তাৰপৰা মাটিমাহ কৰিছোঁ মই দেখিবই 10 বিঘামান মাটিমাহ মগুমাহ আছে। ধান খেতি মই এবাৰ 23 বিঘা কৰিছোঁ। এতিয়া এইবিলাক চব নিজৰে। এইবাৰ কিন্তু আকৌ নিজে কিনি আনি এই কোলা ধানৰ ভাত মেৰা পানীবাৰ কিনি আনি বন্ধু সতীৰ্থ আছে তেওঁ আনি খেতি কৰালে খেতি এবাৰ সেই ধানটো কিন্তু প্ৰডাকশ্যন কৰোঁ ভাল। বজাৰত কি এইটো আমিতো নাজানো, খেতিটো আমি কৰিছোঁ। সৰিয়হ মোৰ 32 বিঘা আছে টোটেল। মই আকৌ সৰুৰ পৰা কৰি থাকোঁ সৰিয়হ খেতি। মই দেউতা মই এইটো বাচ্চা ভাই দেউতাই শিকাই গৈছে, যিটো সেইমতে মই কাম কৰি গৈ আছোঁ। সেইমতে মই ফলৱৰ্তী সৰিয়হ খেতি, ধান খেতি, বাম খেতিত মই প্ৰায় পায়ে থাকোঁ। কিন্তু ৰঙালাও খেতি এবাৰ মই নোৱাৰিলোঁ, অসুবিধা হ'ল। মই ৰঙালাও খেতি প্ৰত্যেক বছৰ কৰি থাকোঁ। এইবছৰ ৰঙালাও খাবৰ কাৰণে 2 এজোপা দিছোঁ। ব্যৱস্থা মানে মোৰ ল'ৰা আছে, ল'ৰাই লৈ যায়। কেতিয়াবা নহ'লে মই বেপাৰী মাতোঁ ঘৰৰ পৰা উঠাই লৈ যায়। আৰু বিশেষকৈ মই ধান এতিয়া নগাঁও গৈ আছোঁ, ধৰক এতিয়া সৰিয়হী যোৱাবাৰ মই নগাঁও গ'ল। এইবাৰ তেনেকৈ নগাঁৱৰপৰা আহিলে নগাঁও দি লোকেল আহিলে লোকেলকৈ দিওঁ, কাৰণ মই বাহিৰলৈ যাব নোৱাৰোঁ যে। বিশেষকৈ এতিয়া চব্জিবিলাক চবটো লোকেলৰ পৰাই উঠাই লৈ গৈছে। আমাৰ নাজিয়া চাজিয়া সোণাৰী টোনাৰী এনেকৈ হিমলু গুৰি দুগেজান মাহকুজা নামত তেনেকৈ ৰাজগড় চাপ্লাই হ'ল। মোৰ সৰিয়হ যোৱা বছৰ আমি বিক্ৰী কৰিলোঁ 5000কৈ কুইণ্টেল, 4800 দিলোঁ। যোৱাবাৰ মই দিছিলোঁ প্ৰায় 22 কুইণ্টেলমান, তাক বছৰ দিছিলোঁ 70 কুইণ্টেলমান। এইবাৰ খেতি বতৰ চাই এইবাৰ খেতি ভাল হৈছে। এইবাৰ নিশ্চয় কমেও মোৰ 40 কুইণ্টেল সৰিয়হ হ'ব বুলি মই আশা কৰিছোঁ আপোনাৰ আশীৰ্বাদত। বতৰৰ কাৰণে মই সুবিধা এতিয়ালৈকে একো পোৱা নাই আজি পৰ্যন্তলৈকে। মই চৰকাৰ আবেদন নিবেদন কৰিলোঁ, আজিলৈকে মই ফলৱৰ্তী হোৱা নাই। এতিয়া মোৰ প্ৰায় 80-90 বিঘামান এবাৰ হ'ব ধানে সৰিয়হে গেহুৱে মটৰে চব লগাই। মাটিসমূহ নহয় মই লিজত লৈছোঁ বহুত মাটি। মোৰ নিজৰ মাটি আছে অকল 22 বিঘা। মই বাকী মাটি বছৰত 1500-2000-1200 লিজত লৈ এবছৰৰ কাৰণে খেতিটো কৰোঁ। আৰু মই চৰকাৰে দিছে কি এতিয়া আলু কেইটামান দিছে, আলুবোৰ নোলাগে, আমিতো লোৱা নাই মই এবাৰ। তাৰ লগতে গেহু দিছে, দেখিলোঁ খেতি কৰিলোঁ এনেকুৱা দেৰি হৈ যায়। আমাৰ যিটো ছিজন খেতিটো হয় সেই ছিজনত বস্তুটো নাপাওঁ, বীজটো নোপোৱা দুখত আমাৰ দেৰি হৈ গ'লে আমাৰ এই পথাৰবিলাকত পানী যোগান আছোঁ, নহ'লে আমি খেতি কৰিব নোৱাৰোঁ। সেইকাৰণে আমাৰ চৰকাৰ দিয়া বস্তুৰ প্ৰতি আমাৰ আশা থাকিলেও ভৰসা নাইকিয়া হয়, কাৰণ টাইমত পানী নাপালে খেতি কৰি চৰকাৰে দেখাব নোৱাৰিলে বেয়া হ'ব। সেইকাৰণে আমি নিজৰ উৎপাদন কৰিবৰ কাৰণে নিজে কিনি লৈ তামোলৈ হোৱাৰ কাৰণে নিজৰ পইচা পেকেটৰ গাড়ীত ভাঙি আমি খৰচ কৰি আগবাঢ়ি আগতীয়াকৈ খেতি কৰোঁ। তেতিয়া আমাৰ দুটকা থাকে, চৰকাৰে দিয়া মতে কৰিলে আমাৰ লেট হৈ যায়।